প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে পেডাগজিৰ কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম। ইয়াৰে প্ৰথম প্ৰশ্নটি হ'ল, একৰ্ডিং টু জীন পিয়াজে চিলড্ৰেন হোৱাট? জীন পিয়াজেৰ মতে শিশুসকল এক্টিভলি কনষ্ট্ৰাক্ট নলেজ এজ দে মেনিপুলেট এণ্ড এক্সপ্ল'ৰ দ্য ৱৰ্ল্ড। নে 2, learn by observing others following a process of observational learning. 3, can be conditioned to behave in particular ways by carefully controlled stimulus response associations. Ne 4, can be taught to behave and learn in specific manner using principles of rewards and punishment. গতিকে শুদ্ধ উত্তৰটো কি হ'ব? According to Jean Piaget, children are what? গতিকে শুদ্ধ উত্তৰটো মই ৰিচাৰ্চ কৰি পোৱা মতে একটো হ'ব। তাৰ মানে একৰ্ডিং টু জীন পিয়াজে চিলড্ৰেন এক্টিভলি কনষ্ট্ৰাক্ট নলেজ এজ দে মেনিপুলেট এণ্ড এক্সপ্ল'ৰ দ্য ৱৰ্ল্ড। 1 নম্বৰটো শুদ্ধ। এনেকুৱাকৈ নম্বৰ 2লৈ যাওঁ। দেয়াৰ আৰ ইণ্ডিভিজুৱেল ভেৰিয়েশ্যনছ ইন দ্য ৰেট অফ মটৰ ডেভেলপমেণ্ট য়েট দ্য ছিকুৱেঞ্চ অফ মটৰ ডেভেলপমেণ্ট ইজ ফ্ৰম ডেছ টু ডেছ। মটৰ ডেভেলপমেণ্টৰ বিভিন্ন ধৰণৰ ইণ্ডিভিজুৱেল ভেৰিয়েশ্যন আমি দেখা পাওঁ, কিন্তু তাৰ পিছতো য়েট দ্য ছিকুৱেঞ্চ অফ মটৰ ডেভেলপমেণ্ট, কিন্তু তাৰ পিছতো আমি মটৰ ডেভেলপমেণ্টৰ এটা ছিকুৱেঞ্চ দেখা পাওঁ। কিহৰ পৰা কিহৰলৈকে? ইয়াত অপশ্যন দিয়া আছে, চেফালোক'ডাল প্ৰক্সিমোডিষ্টেল 1 নে 2, প্ৰক্সিমোডিষ্টেল নে চেফালোক'ডাল 3, গ্ৰছ মটৰ ডেভেলপমেণ্ট ফাইন মটৰ ডেভেলপমেণ্ট 4, ফাইন মটৰ ডেভেলপমেণ্ট নে গ্ৰছ মটৰ ডেভেলপমেণ্ট। শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰটো হ'ব চেফালোক'ডাল আৰু প্ৰক্সিমোডিষ্টেল। গতিকে এইটো আমাৰ বাবে শুদ্ধ উত্তৰ। ইয়াৰ প্ৰনাউন্সিয়েশ্যনটো মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম, কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো। Distal 2, proximodistal, cephalocaudal 3, gross motor development, fine motor development 4, fine motor development, gross motor এতিয়া আমি নেক্সট প্ৰশ্নলৈ যাওঁ। নেক্সট প্ৰশ্নটো হৈছে, দ্য পিৰিয়ড ডেট ইনিচিয়েটছ দ্য ট্ৰানজিশ্যন টু এডাল্টহুড ইজ হোৱাট? দ্য পিৰিয়ড এনে সময় যিটোৱে এডাল্টহুডলৈ ট্ৰানজিশ্যন কৰে, মানে স্থানান্তৰ কৰে বা পৰিৱৰ্তন কৰে। এডলচেণ্ট, মিডল চাইল্ডহুড, প্ৰি অপাৰেশ্যনেল পিৰিয়ড নে এণ্ড চাইল্ডহুড? শুদ্ধ উত্তৰ হ'ব এডলচেন্স, তাৰ মানে 1 নম্বৰটো শুদ্ধ। নেক্সট, এ চাইল্ড আৰ্গুজ ডেট হেইনছ শুডন্ট ষ্টিল দ্য ড্ৰাগ মেডিচিন ডেট কেন ছেভ হিজ ৱাইফ বিকজ হি উইল বি কট এণ্ড চেণ্ট টু জেইল ইফ হি ডাজ ছ'। According to Kohlberg, which stage of moral understanding does the child fall under? ইয়াত কৈছে, এটা শিশুৱে আৰ্গু কৰিছে যে হেইন যে মেডিচিনটো চুৰ কৰিব নালাগে, যদিও সেয়া তেওঁৰ পত্নীক বচাব, কাৰণ তেওঁক পিছত যদি ধৰা পৰে তেতিয়া তেওঁক জেললৈ পঠাই দিয়া যাব। এতিয়া কোলবাৰ্গৰ মতে তলৰ কোনটো স্তৰৰ মৰেল আণ্ডাৰষ্টেণ্ডিং চিলড্ৰেনৰ হৈছে? 1, দ্য ইনষ্ট্ৰুমেণ্টেল পাৰ্পছ অৰিয়েণ্টেশ্যন 2, দ্য ছ'চিয়েল অৰ্ডাৰ মেইনটেইনিং অৰিয়েণ্টেশ্যন 3, দ্য পানিছমেণ্ট এণ্ড অবিডিয়েঞ্চ অৰিয়েণ্টেশ্যন 4, দ্য ইউনিভাৰ্চেল ইথিকেল প্ৰিন্সিপল অৰিয়েণ্টেশ্যন। শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰটো হ'ব 3 নম্বৰ, তাৰমানে দ্য পানিছমেণ্ট এণ্ড অবিডিয়েঞ্চ অৰিয়েণ্টেশ্যন। নেক্সট প্ৰশ্ন, লেভ Vygotsky refers to the verbal dialogues that children have with themselves as what? লেভ Vygotskyয়ে সেই পৰিস্থিতিটো কি বুলি কৈছে য'ত চিলড্ৰেনসকলে ভাৰ্বেলি শব্দৰে নিজৰ লগতেই ডায়লগ কৰে বা কথা পাতে। শুদ্ধ উত্তৰটো কি হ'ব? ইগ'চেন্ট্ৰিক স্পীচ নে প্ৰাইভেট স্পীচ নে ডিষ্টৰ্টেড স্পীচ নে প্ৰব্লেমেটিক স্পীচ? শুদ্ধ উত্তৰটো হ'ব 2, তাৰ মানে প্ৰাইভেট স্পীচ বুলি কোৱা যাব তাক। নেক্সট প্ৰশ্নলৈ যাওঁ। নেক্সট প্ৰশ্নই কৈছে, এছ'চিয়েটিং টয়জ, আৰ্টিকলছ অফ ক্লোদিং,
household items, occupations, and colors with specific sex is a demonstration of what? যদি আমি পুতলা বা কাপোৰ কানি বা যিকোনো ঘৰুৱা বস্তু অকুপেশ্যন জীৱিকা বা স্পেচিফিক ছেক্স বা কালাৰ ইয়াৰ বিষয়ে যদি আমি মানে চালি জাৰি চাওঁ তেতিয়াহ'লে ই কিহৰ ডেমনষ্ট্ৰেশ্যন হ'ব? এক, ইভলভ জেণ্ডাৰ আইডেণ্টিটি, 2 জেণ্ডাৰ ষ্টেৰিঅ'টাইপিং, 3 জেণ্ডাৰ থিয়ৰী, 4 জেণ্ডাৰ ৰেলিভেঞ্চ। শুদ্ধ উত্তৰ হ'ব জেণ্ডাৰ ষ্টেৰিঅ'টাইপিং বুলি কোৱা যাব। নেক্সট প্ৰশ্ন, ইন এন এলিমেণ্টাৰী ক্লাছৰুম ইট ইজ ইম্পৰ্টেণ্ট টু ডু হোৱাট? In an elementary classroom, it is important to dash the experiences that a child brings with her. কি হ'ব? Deny, neglect, ignore, build on. শুদ্ধ উত্তৰটো হ'ব 4, তাৰ মানে in an elementary classroom, it is important to build on the experiences that a child brings with her. Next, a teacher should, এজন শিক্ষকে কি কৰিব লাগে? 1. Maximize comparisons among students. 2. Promote students belonging to certain cultures. 3. Ignore cultural differences and diversity among students. 4. Communicate that she respects and values all cultures in the classroom. শুদ্ধ উত্তৰ হ'ব 4, তাৰ মানে এজন শিক্ষকে সদায় কমিউনিকেট কৰিব লাগে এনেকুৱাকৈ যাতে তেওঁ সকলো কালচাৰৰ ভেলিউ ৰেচপেক্ট কৰে। নেক্সট, which of the following constructs does Right to Education Act 2009 advocate? তলৰ কোনটো কনষ্ট্ৰাক্টক Right to Education Act 2009 এডভকেট কৰে? শুদ্ধ উত্তৰ কি হ'ব? ইণ্টিগ্ৰেটেড এডুকেশ্যন, ইনক্লুজিভ এডুকেশ্যন, ছেগ্ৰিগেশ্যন নে মেইন ষ্ট্ৰীমিং? শুদ্ধ উত্তৰ হ'ব ইনক্লুজিভ এডুকেশ্যন। নেক্সট প্ৰশ্ন, দেশ is the philosophy that all children have a right to get equal education in a regular school system. তলৰ কোনটো এটা ফিলচফি হয় যিটোৱে এইটো কথাত বিশ্বাস কৰে বা গুৰুত্ব দিয়ে যে চিলড্ৰেনসকলৰ অধিকাৰ আছে যে তেওঁলোকে ইকুৱেল এডুকেশ্যন পায় ৰেগুলাৰ স্কুল ছিষ্টেমৰ পৰা? ইনক্লুজন নে মেইন ষ্ট্ৰীমিং নে স্পেচিয়েল এডুকেশ্যন নে মাল্টিকালচাৰেল এডুকেশ্যন? শুদ্ধ উত্তৰ হ'ব 1, তাক ক'ব ইনক্লুজন। তাৰপিছত নেক্সট প্ৰশ্ন, which of the following represents the correct matching of children in column A with their primary characteristic in column B? দুটা কলম দিয়া আছে, এটা কলম এত আমাক চিলড্ৰেনৰ বিষয়ে দিয়া আছে আৰু কলম বিত তেওঁলোকৰ প্ৰাইমেৰী কেৰেক্টাৰিষ্টিক লগত মিলাব লাগে। কলম এত আছে গিফটেড, লাৰ্ণিং ডিজেবল, ক্ৰিয়েটিভ, এটেনশ্যন ডেফিচিট, হাইপাৰ এক্টিভিটি ডিছঅৰ্ডাৰ, ADHD। কলম বিত আছে লেক্স ৰিডিং ফ্লুৱেঞ্চি, কেন থিংক অফ অৰিজিনেল সলিউশ্যনছ, সি টেণ্ডেঞ্চি টু গেট ডিষ্ট্ৰেক্টেড ইজিলি, দি এবিলিটি টু লাৰ্ণ কুইকলি এণ্ড ইণ্ডিপেণ্ডেঞ্চি। শুদ্ধ উত্তৰলৈ যদি যাওঁ তেতিয়াহ'লে আমাৰ শুদ্ধ উত্তৰটো হ'ব 11 নম্বৰ 3 হ'ব, তাৰ মানে DCAB। বুজিছেনে? DCAB মানে 1 to 2 হ'ব, 1 to D হ'ব, 2 to C হ'ব, 3 to A হ'ব, 4 to B হ'ব। গতিকে পুনৰ আমি নিজৰ প্ৰশ্নলৈ ঘূৰি যাওঁ। 1টো আছিল গিফটেডটো খাপ খাব এবিলিটি টু লাৰ্ণ কুইকলি এণ্ড ইণ্ডিপেণ্ডেঞ্চি। 2টো খাপ খাব চিৰ লগত, তাৰ মানে লাৰ্ণিং ডিজেবলটো খাপ খাব চিৰ লগত, তাৰ মানে টেণ্ডেঞ্চি টু গেট ডিষ্ট্ৰেক্টেড ইজিলি। 3 মানে হৈছে ক্ৰিয়েটিভটো খাপ খাব এৰ লগত, তাৰ মানে ইট লেক্স ৰিডিং ফ্লুৱেঞ্চি। 3টো তাৰপিছত 4 মানে হৈছে গম পাইছেই এটেনশ্যন ডেফিচিট হাইপাৰ এক্টিভিটি ডিছঅৰ্ডাৰ, ADHD। এয়া খাপ খাব চি লগত, টেণ্ডেঞ্চি টু বি লগত, কেন থিংক অফ অৰিজিনেল সলিউশ্যনছ। DCAB, ঠিকেই। নেক্সট, লাৰ্ণ ডিজেবলড গিফটেড 3A, ঠিক আছে 3A আছে।
ক্ৰিয়েটিভ হ'লে 2A অ'কে যদিও মই ইয়াত উত্তৰ দিছোঁ আপোনালোকে যদি ক'ৰবাত খেলি মেলি পায় এবাৰ নিজাভাৱে চেক কৰি ল'ব নেক্সট চিলড্ৰেন লাৰ্ণ ইফেক্টিভলি চিলড্ৰেন খুব ভালকৈ ফলপ্ৰসূভাৱে শিকে কেতিয়া এক দ্য টিচাৰ ফুল্লি কণ্ট্ৰলছ এভৰিথিং ডেট হেপেন্স ইন দ্য ক্লাছ ইনক্লুডিং দ্য চিলড্ৰেন 2 they memorize facts given in the textbook. 3 they copy answers written by the teacher on the blackboard. 4 they actively participate in different activities and tasks. Children ketia khub bhalkoi hike শুদ্ধ উত্তৰটো হ'ব 4 তাৰ মানে they actively participate in different activities and tasks. Next children should dash questions in the class. Children should be encouraged to ask 1 2 be discouraged to ask 3 not be allowed to ask 4 be stopped from asking কোনটো হ'ব 13A হ'ব তাৰ মানে যিমান পাৰে হিমান প্ৰশ্ন ষ্টুডেণ্টক সুধিবলৈ উদগনি দিব লাগে Next, which of the following is not a key process through which meaningful learning occurs? তলৰ কোনটো এনে প্ৰক্ৰিয়া নহয় যাৰ দ্বাৰা এটা অৰ্থপূৰ্ণ শিক্ষণ প্ৰক্ৰিয়া মানে লাৰ্নিং প্ৰক্ৰিয়া আৰম্ভ হয় বা সৃষ্টি হয় 1 মেমৰাইজেশ্যন এণ্ড ৰিকল 2 ৰিপিটেশ্যন এণ্ড প্ৰেক্টিছ 3 ইনষ্ট্ৰাকশ্যন এণ্ড ডাইৰেকশ্যন 4 এক্সপ্ল'ৰেশ্যন এণ্ড ইণ্টাৰেকশ্যন শুদ্ধ উত্তৰ 1 হ'ব মেমৰাইজেশ্যন আৰু ৰিকল এইটো আমি লাৰ্নিং মিনিংফুল লাৰ্নিঙৰ ভিতৰত নেৰাখোঁ Next, when teachers have positive beliefs about students and their abilities, the students what? যেতিয়া শিক্ষকসকলৰ এটা ধনাত্মক চিন্তা ধাৰা থাকে ষ্টুডেণ্টৰ প্ৰতি তেওঁলোকৰ এবিলিটিৰ প্ৰতি যে তেওঁলোকে কি কৰিব পাৰিব পঢ়িব পাৰিবনে নাই জীৱনত শিক্ষাৰ দিশত কেনেকৈ আগবাঢ়িব তেতিয়া ষ্টুডেণ্টজনৰ মানে কোনটো তলৰ উত্তৰটো শুদ্ধ হ'ব are eager and motivated to learn, become relaxed and stop putting in any efforts to learn, become demotivated and stressed, are not affected in any way. শুদ্ধ উত্তৰটো হ'ব 1 তাৰ মানে are eager and motivated to learn এইটো শুদ্ধ উত্তৰ হ'ব Next, children's errors. শিশুসকলে যেতিয়া ভুল কৰে 1 তেতিয়া কি কৰিব লাগে reflect how careless children are 2 should be immediately corrected by asking them to do repeated practice 3 are a part of learning and give an insight into their thinking 4 are insignificant in the teaching learning process শুদ্ধ উত্তৰটো হ'ব 3 তাৰ মানে যদি চিলড্ৰেনৰ ভুল হয় তেতিয়াহ'লে সেয়া লাৰ্নিঙৰ এটা পাৰ্ট বুলি ধৰিব লাগে আৰু আমি তেওঁলোকৰ থিংকিঙত ইনসাইটটো ভৰাব লাগে যে এনেকুৱা হয় হেতু একো নাই Moving on to next question it says assessment to কি হয় should be undertaken as a separate activity should be a part of the teaching learning process should be done only in terms of marks should be based on objective type written task শুদ্ধ উত্তৰটো হ'ব 2 তাৰ মানে assessment should be a part of the teaching learning process টিচিং লাৰ্নিং প্ৰচেছ য'তে থাকে তাতে এছেছমেণ্ট হোৱাটো বাধ্যতামূলক সেইটো থাকিবই লাগে তেতিয়াহে শিক্ষণ যেটো প্ৰক্ৰিয়া সেইটো কমপ্লিট হ'ব আৰু তাৰ দ্বাৰাহে ষ্টুডেণ্টৰ লাভ হ'ব নহলে সেইটো লাভ নহয় নেক্সট ইন এ কনষ্ট্ৰাক্টিভিষ্ট ফ্ৰেম লাৰ্নিং ইজ হোৱাট যদি আমি কনষ্ট্ৰাক্টিভিষ্ট ফ্ৰেমৰ প্ৰসংগত কথা কওঁ তেতিয়াহ'লে লাৰ্নিংটো কি হয় এক্টিভ এণ্ড ছ'চিয়েল ইন ইটছ কেৰেক্টাৰ নে পেছিভ এণ্ড ইণ্ডিভিজুৱেলিষ্টিক নে the process of acquisition of knowledge নে change in behavior as a result of experience 18 নম্বৰ শুদ্ধ উত্তৰ হ'ব in a constructivist frame learning to সদায় active হয় সক্ৰিয় হ'বই লাগিব and social in its character আৰু সামাজিক গুণ থাকিবই লাগিব তাত যদি সামাজিক আৰু এক্টিভ গুণ নাই তেতিয়াহ'লে ইয়াৰ ফলপ্ৰসূতাত সন্দেহ জন্মিব নেক্সট what principle does the following highlight তলত এটা উক্তি দিয়া আছে সেই উক্তিটো পঢ়ি ইয়াৰ তলৰ কোনটো মানে কি নীতি ইয়াত প্ৰতিফলিত হৈছে তাৰ বিষয়ে আমি
ইয়াত ক'ব লাগে ষ্টুডেণ্টছ হু ডু নট পাৰফৰ্ম ৱেল এনে ষ্টুডেণ্ট যি ভাল নকৰে পঢ়াৰ ক্ষেত্ৰতো নকৰে ক্লাছৰুমতো নকৰে বিহেভিয়াৰো বেয়া ফিল ডেট দে আৰ নট গুড ইনাফ তো তেনে ক্ষেত্ৰত কিছুমান ষ্টুডেণ্টে ছেল্ফ ৰিয়েলাইজেশ্যন কৰে যে মানে মোৰে ক'ৰবাত কিবা মানে কমি আছে যে মই পঢ়া নাই মই ভাল নহয় এণ্ড ফিল ডিম'টিভেটেড আৰু তেনে ক্ষেত্ৰত তেওঁ ডিম'টিভেটেড হৈ যায় যে আৰু বাদ দিওঁ আৰু নপঢ়োঁ আৰু তেনে ক্ষেত্ৰত দে আৰ দেন লাইকলি টু গিভ আপ তেনে ক্ষেত্ৰত তেওঁলোকে ত্যাগ কৰি দিব পঢ়া শুনা ইজিলি উইথাউট ট্ৰাইং অৰ পাৰচিষ্টিং ইন ডুইং টাস্ক আৰু তেতিয়া হয়তো তেওঁ পুনৰ সেই কামটো কৰিবলৈ যত্ন নকৰিব হয়তো তেওঁ মানে শ্ৰেণীৰ কথা এৰিব নহ'লে কলেজে হওক বা য'তে তেওঁ পঢ়ি আছে তাৰ পৰা তেওঁ পলাই যাব মই নোৱাৰোঁ আৰু বুলি তেনে ক্ষেত্ৰত আপুনি ইয়াক কোনটো প্ৰিন্সিপালৰ লগত খাপ খুৱাব Cognition and emotions are not separable. Cognition and emotions are not related. Heredity and environment are not separable. Heredity and environment are not related. কোনটো হ'ব শুদ্ধ উত্তৰটো হ'ব এক তাৰ মানে কগনিশ্যন আৰু ইম'শ্যন এই দুটা বস্তুটো ছেপাৰেবল নহয় মানে মানুহৰ ইম'শ্যনটো যি হয় কগনিশ্যনো সেইটোৱে হয় কগনিশ্যন মানে আমাৰ ব্ৰেইনৰ লগত যিটো জড়িত বস্তু গতিকে ইম'শ্যনে যিটো কথা কয় সেইটো ব্ৰেইনৰ লগত জড়িত হৈয়ে থাকে এনে নহয় যে ব্ৰেইনে কিবা এটা ক'ব ইম'শ্যনে কিবা এটা ক'ব সেইটো মানে পাৰ্থক্যটো বৰ বেছি নাথাকে নেক্সট এ টিচাৰ কেন এনকাৰেজ চিলড্ৰেন টু বিকাম ইফেক্টিভ প্ৰব্লেম ছলভাৰ্ছ বাই হোৱাট এজন শিক্ষকে তেওঁৰ চিলড্ৰেনসকলক বা ষ্টুডেণ্টক এনকাৰেজ কৰিব পাৰে যাতে তেওঁলোক প্ৰব্লেম ছলভ কৰাত বহুত বেছি ফলপ্ৰসূ হয় বহুত বেছি ইফেক্টিভ হয় কেনেকৈ 1. Writing step-by-step solution to all the questions in the textbook, giving them plenty of opportunities to answer similar kinds of questions from the textbook, emphasizing on rote memorization of the information given in the textbook, encouraging children to make intuitive guesses and to look at multiple solutions to the problem. শুদ্ধ উত্তৰটো হ'ব 4 তাৰ মানে এনকাৰেজ কৰিব লাগে যাতে তেওঁলোকে ইনটুইটিভ গেছ কৰে আৰু এটা প্ৰব্লেমৰ যে বহুতখিনি সলিউশ্যন থাকিব পাৰে তেনে ক্ষেত্ৰত তেওঁলোকক ফ'কাছ কৰিবলৈ উদগনি দিব লাগে নহ'লে কি হয় এটা যদি প্ৰব্লেম থাকে আৰু সেই প্ৰব্লেমে এনেকুৱাই প্ৰব্লেম হ'ব বুলি যদি ষ্টুডেণ্টৰ মূৰত ভৰাই দিয়া যায় তেতিয়াহ'লে তেওঁলোকে সেইটোৱে ভাবি ল'ব যে ঠিক আছে মই যদি এইটো নোৱাৰোঁ এইটো নহ'ব আৰু গতিকে এটা প্ৰব্লেমতো বহুতখিনি সলিউশ্যন থাকিব পাৰে সেই ক্ৰিয়েটিভ ৱেজটো তেওঁলোকৰ মূৰত ভৰাব লাগে Next, use of methods where learners' own initiative and efforts are involved is an example of what? এনেকুৱা এটা মেথড য'ত লাৰ্ণাৰসকলে নিজে ইনিচিয়েটিভ লয় নিজে ইফৰ্ট লগায় যাতে তেওঁলোকে শিকিব পাৰে ভাল মানে যিকোনো বস্তুত তেওঁলোকে শিকিব পাৰে তেতিয়া তাক আপুনি কি ক'ব ইণ্টাৰপাৰ্চনেল ইণ্টেলিজেঞ্চ ক'ব নে ডিডাক্টিভ মেথড নে লাৰ্ণাৰ চেণ্টাৰ্ড মেথড নে ট্ৰেডিশ্যনেল মেথড শুদ্ধ উত্তৰটো হ'ব 3 তাৰ মানে লাৰ্ণাৰ চেণ্টাৰ্ড মেথড যেতিয়া লাৰ্ণাৰে নিজেই শিকিবলৈ চেষ্টা কৰে নিজৰ ষ্টাইলত নেক্সট which of the following statements about intelligence is correct তলৰ কোনটো উক্তি ইণ্টেলিজেন্সৰ লগত জড়িত হয় আৰু শুদ্ধও হয় ইণ্টেলিজেন্স ইজ দ্য এবিলিটি টু থিংক কনভাৰ্জেণ্টলি নে ইণ্টেলিজেন্স ইজ এ ৰিলেটিভলি পাৰ্মানেণ্ট চেঞ্জ ইন বিহেভিয়াৰ এজ এ ৰিজাল্ট অফ এক্সপিৰিয়েঞ্চ নে 3 ইণ্টেলিজেন্স ইজ হেৰিডিটেৰী trait that involves mental activities such as memory and reasoning. Intelligence is multi-dimensional involving several abilities not entirely measurable by intelligence test. 22 number 4 will be correct. That means intelligence is multi-dimensional involving several abilities not entirely measurable by intelligence test. Next, which of the following is the primary socializing agency? তলৰ কোনটো প্ৰাথমিক ছ'চিয়েলাইজিং এজেঞ্চিৰ অন্তৰ্গত ফেমিলি স্কুল গভৰ্ণমেণ্ট নে মিডিয়া 23 নম্বৰ 1 উইল বি কাৰেক্ট ফেমিলি যদি ফেমিলি ভাল নহয় ফেমিলিত যদি চিলড্ৰেন বা ষ্টুডেণ্টক টেকেন কেয়াৰ কৰা হোৱা নাই তেতিয়াহ'লে তেওঁৰ মানে বিপথে যোৱাটো এইটো মানে খাটাং হৈ পৰে নেক্সট দ্য মেজৰ প্ৰপ'জিশ্যন অফ জিন পিয়াজেছ থিয়ৰী ইজ ডেট জিন পিয়াজে যিটো থিয়ৰী তাৰ এটা প্ৰধান প্ৰপ'জিশ্যনটো কি চিলড্ৰেনছ থিংকিং ইজ ইনফেৰিয়াৰ টু এডাল্টছ
Ne, children's thinking is superior to adults. Ne, children's thinking is quantitatively different from adults. Ne, children's thinking is qualitatively different from adults. 24, correct answer will be 4. তাৰ মানে children's thinking is qualitatively different from adults. মানে adult সকলে যেনেকৈ thinking কৰে, children সকলে সেইটো standard নকৰিব পাৰে, but they have their own qualities. Next, gender is a/n. gender to কি হয়? এক, biological determinant হয়, নে দুই, psychological entity হয়, নে তিনি, social construct হয়, নে চাৰি, economic concept হয়. gender to হয় কি? Number 3 will be correct. That means gender is a social construct. Social construct হয়. Next, which of the following correctly identifies the broad domains of development? তলৰ কোনটো broad domains of development ভালকৈ identify কৰিছে? এক, physical, cognitive, social and emotional. দুই, emotional, intellectual, spiritual and self. তিনি, physical, personality, spiritual and emotional. নে চাৰি, social, physical, personality আৰু self. কোনটো শুদ্ধ হ'ব? 26, correct one will be physical. তাৰপিছত আহিব cognitive. Physical to প্ৰথম, cognitive second, social তৃতীয়ত আহিব আৰু চতুৰ্থত আহিব emotional. Okay, next, moving on, 27 number, it says which of the following statements regarding children and their learning is correct? তলৰ কোনটো উক্তি শিশু আৰু লাৰ্ণিং এই দুটাৰ পাৰ্থক্যক মানে এই দুটাৰ সম্বন্ধক ভালকৈ দেখুৱাইছে? All children are naturally motivated to learn and are capable of learning. Ne, children's motivation to learn and their capability to learn is predetermined by heredity only. Ne, tini, children's socio-economic background determines and limits their motivation and learning capability. Ne, sari, children have to be rewarded and punished to make them motivated for learning. So 27 number 1 will be correct. That means all children are naturally motivated to learn and are capable of learning. তাৰ মানে প্ৰতিজন বা প্ৰতিটো শিশুৱে প্ৰাকৃতিকভাৱে তেওঁলোক মোটিভেটেড হৈ থাকে বিভিন্ন কথা শিকিবলৈ, আৰু তেওঁলোকৰ সেইটো থাকেই। কিছুমান হয়তো বিভিন্ন কাৰণত সেইটো লাৰ্ণিং নকৰে, কিন্তু তেওঁলোকৰ ইনহেৰেণ্ট কোৱালিটি থাকেই শিকাৰ। Next, in progressive education, children are seen as what? যদি আমি progressive educationৰ প্ৰসংগত কথা কওঁ, শিশুসকলক কি বুলি ধৰা হয়? miniature adults, নে passive imitators, নে active explorers, নে blank slates? 28 number 3 will be correct. তাৰ মানে active explorer হয়, মানে তেওঁলোকে সক্ৰিয়ভাৱে অনুসন্ধান কৰিয়ে থাকে, প্ৰত্যেক বস্তু নতুন ন বস্তু অনুসন্ধান কৰি থাকে। আপোনালোকে চাগে দেখা পাইছে, নিজেও চাগে নিজৰ প্ৰসংগটো চাগে প্ৰযোজ্য হ'ব। নেক্সট, একৰ্ডিং টু লেভ ভিগটস্কি, লাৰ্ণিং ইজ হোৱাট? লেভ ভিগটস্কিৰ যদি আমি কথা কওঁ তেতিয়াহ'লে লাৰ্ণিংটো হয় কি? এ ছ'চিয়েল এক্টিভিটি, এন ইণ্ডিভিজুৱেল এক্টিভিটি, এ পেছিভ এক্টিভিটি, নে কণ্ডিশ্যনড এক্টিভিটি? 29 1 will be correct. That means a social activity. Next and last, which of the following characterizes a child in the pre-operational stage? তলৰ কোনটো characterize হয় এটা childrenৰ বা এটা childৰ বা এটা studentৰ pre-operational stageৰ? Circular reactions, নে goal directed behavior, deferred imitation, নে irreversibility of thought? So the correct answer will be 4. That means irreversibility of thought. Irreversibility of thought. So that's all in this class. Thank you so much for joining us.